নমস্কাৰ বন্ধুসকল, বহুদিনৰ মূৰত আপোনালোকৰ মজিয়াত আহিছোঁ কথা কিছুমান ক'বৰ কাৰণে। যিবোৰ কথাই হয়তো চাগে মনত ক্ৰিয়া কৰি আছিলে, নকওঁ বুলি ভাবিও অৱশেষত আপোনালোকৰ মজিয়ালৈ আহি ক'বৰ কাৰণে বাধ্য কৰালে। কিছুমান মনৰ দুখৰ বেদনাৰ যন্ত্ৰণাত ছাতি ফুটি চট ফটাই থকাতকৈ মুখেৰে কিছুমান কথা ব্যক্ত কৰি পিনি ভাল লাগে বন্ধুসকল। যিবোৰ কথা কৈ পিনি মনটো শান্তি লাগে বন্ধুসকল। অসমীয়া জনজীৱনৰ কাৰণে অতি বেদনাদায়ক দিন বুলি ক'বলৈ গ'লে এইকেইদিন, অৰ্থাৎ জুবিনদাৰ মৃত্যু বাতৰিটোৱে আমাৰ নিচিনা তেজাল ডেকাৰ প্ৰতিজন যুৱককে মৰ্মাহত কৰিছে, মৰ্মান্তিক কৰিছে, দুখ বেদনা যন্ত্ৰণাৰে ভৰি পৰিছে। এই জুবিনদাৰ আজিৰ মৃত্যুৰ দিনা আজি তেজাল ডেকা যুৱকসকলে, একবিংশ শতিকাৰ যুৱকসকলে বা 1900 চনৰ আগৰ বা পিছৰ সময়ছোৱাৰ যুৱকসকলে অতি যাৰ গান শুনি জন্ম হৈছে, যাৰ গান শুনি জন্মৰ পৰা, যাৰ গান শুনি ডাঙৰ দীঘল হৈছোঁ, যাৰ গান শুনি ফূৰ্তি কৰিছোঁ, দুখ কৰিছোঁ, হাঁহিছোঁ, কান্দিছোঁ, সকলোবোৰ কৰিছোঁ, যাৰ গানেৰে হয়তো জীপাল কৰি ৰাখে প্ৰত্যেক দিনটো। আৰু সেই মানুহজনক আমি আমাৰ অন্তৰ আত্মাৰ পৰা বিদায় দিবলৈ পাই আমি অসমীয়া ডেকাৰ তেজাল ডেকাৰ যুৱকসকলে অতি মৰ্মাহত হৈছোঁ। বহুতে কৈছে বহুত কথা, কাৰ কথা মানি ল'ম, কাৰ কথা মানি নল'ম। জুবিনদাৰ সেই মৃত্যু আছিলে চিৰন্তন সত্য। জন্ম হ'লে এদিন হয়তো এৰি থৈ যাবগৈ লাগিব এই সংসাৰ, মায়া সংসাৰ। জীৱনৰ মায়া মোহ সকলোবোৰ ত্যাগ কৰি যাবগৈলগীয়া হয় এদিন এই পৃথিৱীৰ পৰা। তেনেদৰে জুবিনদাৰো হয়তো গুচি গ'লগৈ। এই অৱতাৰী পুৰুষ বুলি ক'বলৈ গ'লে আমাৰ জুবিনদা, জ্যোতি বিষ্ণুৰ পাছতেই, ভূপেন হাজৰিকাৰ পাছতেই হয়তো চাগে সাংস্কৃতিক জগতখনৰ, অসমৰ সাংস্কৃতিক জগতখনৰ এজন স্বনামধন্য ব্যক্তি বুলি ক'বলৈ গ'লে আমাৰ হৈছে জুবিন গাৰ্গ ডাঙৰীয়া। আমাৰ স্বৰ্গীয় জুবিন গাৰ্গ ডাঙৰীয়াক স্বৰ্গীয় বুলি ক'বলৈ হয়তো চাগে আমাৰ অন্তৰ আত্মাৰ পৰা ভাৱ ফুটি অহাত কষ্ট হৈছে, বহুত দুখ লাগিছে, বহুত বেদনা লাগিছে। জুবিনদাক পাহৰিবলৈ বহুত কষ্ট হ'ব আজি তেজাল ডেকাৰ যুৱ প্ৰজন্মসকলৰ। আৰু এটা কথা বন্ধুসকল, অসমৰ মুখ্যমন্ত্ৰী ৰজাঘৰীয়াক এটা অনুৰোধ কৰোঁ, যাতে এই জুবিনদাৰ এজন অৱতাৰী পুৰুষৰ মৃত্যু যাতে এনেদৰে হোৱাটো আমি বিচৰা নাছিলোঁ। আৰু এনেদৰে সাধাৰণ মানুহৰ দৰে তেওঁক সাঁতুৰিবলৈ দি তেওঁ এনেদৰে মৃত্যু হোৱাটো আমি সহজভাৱে ল'ব পৰা নাই। আৰু এইটো আমি CBI তদন্ত পৰ্যায়ত হোৱাটো আমি মনৰ প্ৰাণৰ পৰা বিচাৰিছোঁ। অসম চৰকাৰৰ ৰজাঘৰীয়াক এটা কথা অনুৰোধ কৰোঁ, যাতে আপোনালোকে যদি চৰকাৰখনৰ গাত যদি দাগ নলগাকৈ যদি ৰাখিবলৈ যদি বিচাৰিছে, তেনেহ'লে এই জুবিন গাৰ্গ ডাঙৰীয়াৰ তদন্তটো CBI তদন্ত পৰ্যায়ত বা উচ্চ পৰ্যায়ৰ তদন্ত দিয়ক। আৰু যিজনে দুখ কৰিছে, যিজনে ভুল কৰিছে, এটা কমা পৰ্যন্ত যিজনে ভুল কৰিছে সেইজনক একদম উচিত শাস্তি দি তেওঁক কাঠগড়াত থিয় হৈ তেওঁক আজি জীৱন বন্দী হৈ ফাঁচীকাটত ওলমোৱাটো আমি বিচাৰিছোঁ। কাৰণ কিয়, জুবিনদাৰ মৃত্যুটো আমি কাৰোৱে আমি এইটো সহ্য কৰিব পৰা নাই, অক্ষমনীয়। জুবিনদাৰ যি এটা ভুল কৰিছে, এটা তিল মানুহ ভুল কৰিছে, জুবিনদাৰ মৃত্যুৰ লগত যদি কোনোবাই খেলিছে, তেওঁ ভগৱানে শাস্তি দিয়াটো দিবই, কিন্তু আমাৰ অসম চৰকাৰখনেও শাস্তি দিয়াটো আমি মনে প্ৰাণে বিচাৰিছোঁ। আৰু জ্যোতি বিষ্ণু বা ভূপেন হাজৰিকাৰ পাছতেই আমি জুবিন গাৰ্গৰ নাম ল'বলৈ পাই আমি অতিশয় গৌৰৱান্বিত। জুবিন গাৰ্গক আমাৰ যে অসমে চিনি পোৱা, ভাৰতে চিনি পোৱা নহয়, জুবিন গাৰ্গক সমগ্ৰ বিশ্বই চিনি পায়। জুবিন গাৰ্গে আজি হয়তো চাগে অসমত নাথাকি বেলেগ এখন দেশত থাকিও তেওঁ পপ ষ্টাৰ বা আজি ইত্যাদি ধৰণৰ বেলেগ ষ্টাৰ হ'ব পাৰিলেহেঁতেন, কিন্তু তেওঁ অসমত থাকি অসমৰ থলুৱা মাটি, অসমীয়াৰ মাটি গান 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 গাই অসমত তেওঁ জীয়াই আছে। তেওঁ অসমক ভাল পোৱাৰ, তেওঁ অজস্ৰ প্ৰেমৰ তেওঁ এক নিদৰ্শন। গতিকে এই অৱশেষত জুবিনদাৰ মৰমৰ এটি গান, যিটো গানে হয়তো চাগে পৃথিৱীৰ তথা অসমীয়া সমাজৰ প্ৰত্যেকটো মানুহকে হৃদয়ত চুই গৈছিলে, সেই গানটো হৈছে, এই বোলছবিখনৰ নাম হৈছে দাগ। দাগৰ জন্ম হৈছিল 2001 চনত আৰু কণ্ঠ দিছিলে জুবিন গাৰ্গে, আৰু সংগীত আৰু কথা লিখিছিলে সেই গানটো আৰু জুবিন গাৰ্গেই। সেই দাগ চিনেমাখন, সেই দাগ মুভিখনৰ
এটা গান আছিলে মায়াবিনী ৰাতিৰ বুকুত, যিটো গানে হয়তো চাগে জুবিন গাৰ্গৰ মৃত্যুৰ দিনা সেই গানটো শুনি থকাটো জুবিন গাৰ্গে বিচাৰিছিলে। আজি সেই গানটো কলি এটাকে গাবলৈ বিচাৰিছো অন্তৰত, কাৰণ যিহেতু জুবিন গাৰ্গে বিচাৰিছিলে সেই গানটো তেওঁৰ মৃত্যুৰ দিনাখন বাজি থকাটো, তেনেদৰে আমি গাবলৈ লৈছো। তাত যদি কিছু ভুলভ্ৰান্তি হয় ক্ষমা কৰিব। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত, তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচাটো পাল নামি অহা ৰ'দৰে নৈ মোৰ দেহৰ প্ৰতি পুৱাই। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত। ধুমুহাৰ ঘাটে মোৰ বহু যুগৰে নাচোন, এঙাৰো সঁচা মোৰ বহু দিনৰে আপোন, নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত, তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচাটো পাল নামি অহা ৰ'দৰে নৈ মোৰ দেহৰ প্ৰতি পুৱাই। ধুমুহাৰ ঘাটে মোৰ বহু যুগৰে নাচোন, প্ৰতি শৰতৰ প্ৰভাতী ফুলে